মথাউৰি নিৰ্মাণৰ সময়সীমা উকলিল। গুমি নগৰবেৰা মথাউৰি কি অৱস্থাত? ভগ্ন মথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ বাবে মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰি দিয়া সময়সীমা পাৰ হ'ল, কিন্তু গুমি নগৰবেৰা মথাউৰি মেৰামতি হ'লনে? গৰৈমাৰী খুন্তলি অঞ্চলত মথাউৰিৰ বিধ্বস্তৰূপে আতংকিত কৰিছে নৈপৰীয়া ৰাইজক। এয়া মথাউৰিটোত ঠায়ে ঠায়ে পুখুৰী সদৃশ গাঁত। মথাউৰিটো নিৰ্মাণৰ বাবে আবণ্টন হৈছিল 2016-17 বৰ্ষত 14 কোটি টকা, কিন্তু 14 কোটি টকাৰ কাম হ'লনে? দেখা পাই আছে যিটো পইচা চৰকাৰে দিছে, শুনা পাইছো 14 কোটি টকাৰ অধিক টকা দিছে। কিমান টকাৰ কাম কৰিছে দেখা নাই, কিমান খান্দা গাৰা খুন্দা হৈ আছে। পৰিৱৰ্তন পৰিৱৰ্তন পৰিৱৰ্তন। আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেতে আমি টিভিত দেখা পাওঁ, তেখেতে টিভিত ওলায়ে কয় মানে অসমখন আগুৱাই গৈছে, অসমত পৰিৱৰ্তন হৈছে, অমুক হৈছে, তমুক হৈছে, আমিতো দেখা নাই। এই ক্ষেত্ৰত জলসম্পদ মন্ত্ৰীয়ে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে? গৰৈমাৰী অঞ্চলৰ ৰাইজক আশ্বস্ত কৰিব পাৰিবনে চৰকাৰে? কেমেৰাত হাবিজুৰৰ সৈতে গৰৈমাৰীৰ পৰা আনোৱাৰ হুছেইন, আছাম টক্ছ।